নমস্কার, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফোগাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, বিভাগীয়ভাৱে আমাৰ বিদ্যালয়সমূহত যি টেবলেট প্ৰদান কৰা হৈছে, সেই টেবলেটসমূহৰ চিম কাৰ্ড কানেকশ্যনৰ সন্দৰ্ভত শেহতীয়াকৈ অহা এটা অতি জৰুৰী খবৰ আপোনালোকক এই ভিডিঅ'টোত চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। ছাৰ বাইদেউসকল, আপোনালোক সকলোৱে ইতিমধ্যেই জানে যে আমাৰ এই চেনেলৰ জৰিয়তে শিক্ষা বিভাগৰ প্ৰতিটো সৰু বৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ৰেগুলাৰ আপলোড কৰিবলৈ চেষ্টা কৰি অহা হৈছে। সেয়েহে আপুনি যদি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা ৰাখিলোঁ। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, আমাৰ মৰিগাঁও জিলাৰ DMCৰ তৰফৰ পৰা এটা মেছেজ দিয়া হৈছে যে অল BMISCs Please inform all concerned that the SIM connection must be completed for all schools by 29th April 2023. অৰ্থাৎ আমাৰ বিদ্যালয়সমূহত যি টেবলেট প্ৰদান কৰা হৈছে, এই টেবলেটসমূহৰ চিম কাৰ্ড কানেকশ্যনৰ গোটেই ব্যৱস্থাটো, গোটেই প্ৰক্ৰিয়াটো 29th April 2023 তাৰিখৰ ভিতৰত সম্পূৰ্ণ কৰিবৰ কাৰণে কোৱা হৈছে। গতিকে ছাৰ বাইদেউসকল, বিভাগীয় নিৰ্দেশনাৰ এই ইনফৰ্মেশ্যনখিনি আপোনালোকক চমুকৈ জনাবলৈ চেষ্টা কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। শিক্ষা বিভাগৰ প্ৰতিটো গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো ইন গাইড। ধন্যবাদ।